নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে ৰুবিক্স কিউবৰ এটা ভিডিঅ' আৰু মই আপোনালোকক মোৰ চেনেল আৰএন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ মই ইয়াৰ আগৰ ভিডিঅ'ত এটা কিউবত টি কেনেকৈ বনায় ক্ৰছ মানে প্লাছ কেনেকৈ বনায় দেখাইছোঁ আৰু অলৰেডি শিকাই থৈছোঁ আজি মোৰ এই ভিডিঅ'টোত মই এটা ৰুবিক্স কিউবত বা কিউবত জিৰ' কেনেকৈ বনায় সব সাইডে জিৰ' কেনেকৈ বনায় প্ৰথম দেখাম তাৰপিছত মই শিকাই দিম গতিকে মই প্ৰথম জিৰ'টো বনাই দেখাইছোঁ ओके चाव पड़े ये तो 0 ओके हिकुआर আগত মই আকৌ এটো ঠিক কৰি লৈছো কিউবটো ओके এটো আকৌ ঠিক হৈ গল ओके 0 কেনেকৈ বনায় তাৰ ফৰ্মুলাটো স্ক্ৰিনত আছে ফৰ্মুলাটো চাই লব আৰু জুনে জুনে নাজানে যে ইউ এফ বি আৰ এল এগুলা কি হয় মই অলৰেডি শিকাই থৈ দিছো এই ভিডিঅ'টোৰ ডেসক্ৰিপচনত সেই ভিডিঅ'টোৰ লিংকটো আছে য'ত ইউ এফ বি আৰ এল এবোৰ কি হয় শিকাই থোৱা আছে আপোনালোকে সেই ভিডিঅ'টোত গৈ ইউ এফ বি এইবিলাক জানি লওক আৰু তাৰ পিছত পেটাৰ্ণবিলাক শিকক ধন্যবাদ